ছাত্র ছাত্রী সকল, মোৰ নাম ময়ূৰী বৰুৱা। মই হাতগাঁও হাইস্কুলৰ বিজ্ঞান শিক্ষয়িত্ৰী। মই আজি তোমালোকৰ আগত বিজ্ঞান বিষয়ৰ অধ্যায় এঘাৰৰ যিটো কাৰ্য আৰু শক্তি পাঠটি, এইটো বিষয়ে অলপ ক'বলৈ আহিছোঁ। এই পাঠ্যকৰণৰ বিষয়কেইটা প্ৰথমতে মই উল্লেখ কৰিছোঁ। এইকেইটা হৈছে, প্ৰথমটো কাৰ্যৰ বিজ্ঞানসন্মত ধাৰণা, মানে কাৰ্য বিষয়ে বিজ্ঞানে কি বুলি কয় আৰু ইয়াৰ চৰ্ত, প্ৰকাশ ৰাশি আৰু একক, এইকেইটা বিষয়ে আমি আলোচনা কৰিম। তাৰ পিছৰ বিষয় আছে শক্তিৰ ধাৰণা, ইয়াৰ প্ৰকাৰ আৰু একক। তাৰপিছত আমি আলোচনা কৰিম ক্ষমতাৰ বিষয়ে। গতিকে আমি এইকেইটাৰ বিষয়ে ভালকৈ আলোচনা কৰি আমি কাৰ্য আৰু শক্তিৰ পাঠটি পঢ়িবলৈ গৈ আছোঁ। প্ৰথমতে কাৰ্য মানে কি? কাৰ্য হৈছে কোনো এটা কাম কৰাকে আমি সাধাৰণ ভাষাত কাৰ্য কৰা বোলো। কিন্তু বিজ্ঞানসন্মত কাৰ্যৰ ধাৰণা অলপ বেলেগ। কাৰ্য কৰিবৰ কাৰণে আমি সদায় বল প্ৰয়োগ কৰিব লগা হয় আৰু সেই বল প্ৰয়োগ কৰাৰ ফলত কোনো এটা বস্তুৱে বলৰ দিশতেই যদি গতি কৰে তেতিয়াহ'লেহে আমি সেইটোক কাৰ্য বুলি ক'ব পাৰোঁ। গতিকে আমি ভালকৈ বুজাবলৈ হ'লে যে কেতিয়াবা আমি বল প্ৰয়োগ কৰিলে বস্তুটো যদি আগুৱাই যায় তেনে ক্ষেত্ৰত আমি কাৰ্য হোৱা বুলি ক'ব পাৰোঁ। কিছুমান এনেকুৱা আছে, কাৰ্যৰ ক্ষেত্ৰত আমি মন কৰিম যে আমি যেতিয়া বেছি বল প্ৰয়োগ কৰোঁ তেতিয়া হয় কি হয়, বেছি বস্তুটোৱে গতি লাভ কৰে বা তাৰ স্থানান্তৰো বেছি হয়, বেছি দূৰত্ব অৰ্থাৎ সি অতিক্ৰম কৰিব পাৰে। আৰু যেতিয়া কম বল প্ৰয়োগ কৰোঁ তেতিয়া সি কম দূৰত্ব অতিক্ৰম কৰে। ছবিখনত তোমালোকে চাই পেলাই বুজি পাইছা যে বেছি দূৰ অতিক্ৰম কৰিবলৈ আমি বেছি জোৰছে বল প্ৰয়োগ কৰিছোঁ আৰু কম ওচৰৰ পৰা কোনো এজেগাত আমি বলটো সোমোৱাবৰ কাৰণে আমি কম বল প্ৰয়োগ কৰা দেখুওৱা গৈছে। গতিকে আমি ক'ব পাৰোঁ যে বল আৰু যিটো হৰণ, আমি হৰণ বুলি কৈছোঁ যিটো স্থানান্তৰ হৈছে, যিমানখিনি দূৰত্ব স্থানান্তৰ হৈছে সেইটোক আমি হৰণ বুলি কৈছোঁ। গতিকে বল আৰু হৰণ ইটো সিটোৰ সমানুপাতিক। অৰ্থাৎ মানে কি ক'ম, আমি বলটো বেছি হ'লে তাৰ হৰণটো বেছি হোৱা দেখা যায় আৰু বলটো কম হ'লে হৰণটো কম হোৱা দেখা যায়। গতিকে আমি এই কথা দুটাৰ পৰা আমি কাৰ্য মাপ উলিয়াবলৈ শিকি ল'ম। কাৰ্যমাপ আমি কেনেকৈ উলিয়াম, তাৰমানে যিহেতু বল আৰু হৰণৰ লগত সমানুপাতিক, গতিকে আমি বল পূৰণ হৰণ সমান কাৰ্য বুলি ক'ব পাৰোঁ। এইটোকে কাৰ্য আৰু বলৰ আমি কাৰ্যৰ প্ৰকাশ ৰাখি বুলি ক'ব পাৰোঁ যে কাৰ্য সমান বল পূৰণ হৰণ। আৰু এতিয়া আমাৰ কেতিয়াবা দেখা যায় প্ৰয়োগ কৰা বলৰ দিশত হৰণ নঘটি কেতিয়াবা উল্টা দিশত বা তললৈ এনেকৈ দেখুওৱাৰ দৰে হৰণ ঘটিব পাৰে। এনেকুৱা ক্ষেত্ৰত যেতিয়া বল প্ৰয়োগ কৰাৰ লগত 90 ডিগ্ৰী যেতিয়া স্থানান্তৰটো হোৱা দেখা যায় বা হৰণটো 90 ডিগ্ৰী কোণ কৰি পেলাই হয় তেতিয়া আমি কাৰ্য সম্পন্ন হোৱা নাই বুলি কওঁ। আৰু যেতিয়া বলৰ দিশত স্থানান্তৰিত হয় তেতিয়া আমি তাক কাৰ্য সম্পন্ন হৈছে বুলি কওঁ। গতিকে আমি স্থানান্তৰৰ দিশৰ ওপৰত নিৰ্ভৰ কৰিও আমি কাৰ্য হৈছে নাই হোৱা সেইটো ক'ব পাৰোঁ। ইয়াৰ পিছত আহিব তোমালোকৰ কাৰ্য তিনি ধৰণৰ, এটা হৈছে ধনাত্মক কাৰ্য, এটা হৈছে ঋণাত্মক কাৰ্য আৰু হৈছে শূন্য কাৰ্য, মানে কেতিয়াবা কাৰ্য নোহোৱাও হয়। কোনটো ক্ষেত্ৰত ধনাত্মক, কোনটো ক্ষেত্ৰত ঋণাত্মক? ধনাত্মকৰ ক্ষেত্ৰত আমি প্ৰথম ছবিখনত এই দেখুওৱা গৈছে যে বলৰ দিশত যেতিয়া আমাৰ বস্তুটো স্থানান্তৰিত হয় বা হৰণ ঘটে তেতিয়াহ'লে তাক ধনাত্মক কাৰ্য বুলি কোৱা হয়, আৰু বলৰ বিপৰীত দিশত যেতিয়া তাৰ স্থানান্তৰ ঘটে বা হৰণ হয় তেতিয়া তাক ঋণাত্মক কাৰ্য বুলি কোৱা হয়। যেতিয়া বল প্ৰয়োগ কৰাৰ ফলতো কোনো স্থানান্তৰিত নহয় বা হৰণ নঘটে তেনে ক্ষেত্ৰত তাক আমি শূন্য কাৰ্য বুলি কওঁ। তোমালোকে হয়তো
बुझा कार्य विषय आम इन आलोचना करल कार्य पिछले आम कथा जानवे थकी गई यार एकक कार्यनो एकक आम किहर द्वारा जोखो गति के कार्य एकक जोल और जोल मानेनो कि है यूक आम छबिर द्वारा बुझा दीसूँ जैसे एक निउटन बोले एक मीटार हरण घटा तैयार कार्यक आम एक जोल बुली कौ गति के कार्य एकक जोल और इक एसा एकक क्या है यार पिछत आमार पिछर अध्याय शक्ति पिछर शिकणर विषय शक्ति शक्तिर अर्थ तो कि कार्य करार सामर्थ्यके शक्ति बोले कोनो एटा काम करिबलै जे शक्तिर प्रयोजन से शक्ति तो आमार देहत निहित हो थाके फलत आमी कोनो बाटा कार्य करिब पारो आमी एनेका शक्तिनो आमी कोरपरा पाउ ए हिसाबत आमी आगर परा जानु जे आमी सूर्यर परा शक्ति पाउ आमी खुआ आहारर परा शक्ति पाउ सकलो आमार शक्तिर बहुत बहुत धरणर उत्स आछे जोरपरा जीवय जियाय थकार शक्तिकण लाभ करे आरो ए शक्ति जेतिया लेके थाकिबो मानुह देहत तेतिया लेके अकल मानुहे बुलिये नहय सकलो जीव जंतुए कार्य करार सामर्थ्य अकल जीव जंतु बुलियो नहय जिकोनो सरंजाम बैद्युतिक सरंजाम जिकोनो मेसिन सकलोए कार्य करिबो परा পৰা হৈ থাকে গতিকে কাৰ্য কৰাৰ সামৰ্থ্যকে শক্তি বোলে এই শক্তি আমাৰ দুই ধৰণৰ বহুত ধৰণৰ কাৰ্য কৰাৰ সামৰ্থ্য দেখো যেনে মই কিছুমান ছবি দেখাইছো যেনে এজন মানুহে ওয়েট লিফটিং কৰিছে এজন মানুহে ওপৰলৈ উঠি গৈছে খটখটিৰে ওপৰলৈ উঠি গৈছে তেনেকুৱা বিভিন্ন ধৰণৰ কাৰ্য কৰা আমি দেখিবলৈ পাওঁ এখন গাড়ী চলি গৈছে আৰু তুমি দৌৰি গৈ আছা गति के विभिन्न धरण कार्य आम सचराचर कर कार्य समूह करोते जी शक्ति पा शक्ति आम कौ गति के कथा भावते आम शक्ति विषय अलग विशेष धारणा समूह जानि थो नितान प्रयोजन गए आम শক্তির প্রকার বিভিন্ন ধরনের শক্তি কি কি রূপত থাকে সেই বিষয়ে আমি এতিয়া জানিবলৈ আগবাঢ়িছো সেই হৈছে শক্তির প্রকার মানে কি কি ধরনের শক্তি আমি সচরাচর দেখা পোৱা যায় তার ভিতর আছে তাপ শক্তি পোহর শক্তি এই তাপ শক্তি আর পোহর শক্তি আমি প্রাকৃতিক উপায়ে আমি সূর্যের পৰা পাওঁ আমি যেহেতু জানো এইখিনি কথা বৈদ্যুতিক শক্তি আমি কিহৰ পৰা পাওঁ আমি এটো মানুহে বনাই লোৱা শক্তি যিটো তেনেকে যান্ত্ৰিক শক্তি ৰাসায়নিক শক্তি এইবিলাক হৈছে শক্তিৰ বিভিন্ন ধৰণৰ প্ৰকাৰ ইয়াৰ ভিতৰত আমি এটা যান্ত্ৰিক শক্তি লিখোঁতে দুটা লিখিলোঁ যে গতি শক্তি আৰু স্থিতি শক্তি যান্ত্ৰিক শক্তি আমাৰ দুই ধৰণৰ হ'ব পাৰে এটা হৈছে গতি শক্তি আৰু স্থিতি শক্তি গতিকে গতি শক্তিনো কি আৰু স্থিতি শক্তিনো কি প্ৰথম অৱস্থাত আমি স্থিতি শক্তিৰ বিষয়ে ক'বলৈ লৈছোঁ স্থিতি শক্তি হৈছে অৱস্থান আৰু আকৃতি পৰিৱৰ্তনৰ বাবে কোনো বস্তুত শক্তিৰ অধিকাৰী হলে তেনে শক্তিক স্থিতি শক্তি বোলে অৰ্থাৎ আমি অৱস্থানটোৰ ওপৰত নিৰ্ভৰ কৰি বস্তু এটাৰ স্থিতি শক্তি যেতিয়া আমি বস্তু এটা ওপৰত তুলি থওঁ তাক সহজে যদি এৰি দিওঁ সি এটা বেগেৰে সি নামি আহিবলৈ নামি অহাৰ কাৰ্যটো সি কৰিব পাৰে গতিকে সেই শক্তি ক'ৰ পৰা পালে তাৰ ভিতৰত কোনটো শক্তি নিহিত হৈ আছে সেই শক্তিটো হৈছে স্থিতি শক্তি কিন্তু মাটিত থকা বস্তুটোৱে সেই হিচাপত সেই শক্তিৰে কাম কৰিব নোৱাৰে গতিকে আমি এটা বস্তু ওপৰত ধৰি ৰাখিলে সি এটা শক্তি তাৰ ভিতৰত নিহিত হয় ওপৰত মানে পৃথিৱীৰ পৰা অলপ ওপৰত তুলি ধৰিলে আমি যিমানে ওপৰত বস্তুটো তুলি ধৰিম তাৰে সিমানেই স্থিতি শক্তিটো প্ৰবল হয় যিমান ওপৰৰ পৰা এটা বস্তু পেলাই দিয়া যায় সি সিমান বেগেৰে তললৈ নামি আহে গতিকে সেইটোকে আমি স্থিতি শক্তি বুলি কওঁ যেতিয়া যান্ত্ৰিক শক্তিৰ আন এটা ৰূপৰ বিষয়ে ক'বলৈ ওলাইছোঁ সেইটো হৈছে গতি শক্তি গতিৰ বাবে কোনো এটা বস্তু যি শক্তিৰ অধিকাৰী হয় তাক গতি শক্তি বোলে অৰ্থাৎ যেতিয়া এটা বস্তুৱে দৌৰি থাকে বা কোনো এটা কাম কৰি থাকে মুঠতে
এটা গতি লাভ কৰি থকা বস্তু এটায়ো এটা শক্তি থাকে, সেই শক্তিক আমি গতি শক্তি বুলি কৰোঁ। এতিয়া আমি ওপৰত ধৰি থাকোঁতে যিহেতু বলটোৰ স্থিতি শক্তিটো বেছিয়ে হৈ গৈছিলে, তাক যেতিয়া তললৈ নামাই দিম তেতিয়া তাৰ সি গতি শক্তি লাভ কৰিব। যিমানেই তললৈ আহিব সি সিমানে তাৰ গতি শক্তি বেছি হৈ হৈ সি অৱশেষত মাটিত খুব জোৰেৰে আহি পৰিবহি। গতিকে প্ৰথম অৱস্থাত স্থিতি শক্তিত থকা বস্তুটো আমি গতি শক্তিলৈ ৰূপান্তৰিত হোৱা দেখিলোঁ। গতিকে আমি ক'ব পাৰোঁ যে শক্তি এটা অৱস্থাৰ পৰা আন এটা অৱস্থালৈ পৰিৱৰ্তন হয়। গতিকে আমি গতি শক্তিৰ বেলেগ এটা আৰু এটা উদাহৰণ দিছোঁ। যেতিয়া বস্তু এটাই গতি লাভ কৰি থাকে সেই বস্তুৱে কোনো এটা কাৰ্য কৰিব পাৰে, তাৰ গতিৰ ওপৰত নিৰ্ভৰ কৰি তাৰ কাৰ্য কৰাৰ ক্ষমতা বেছি হয় বা শক্তি বেছি হয়, বেছি জোৰছে অহা বস্তু তাৰ গতি শক্তি বেছি হয়। গতিকে আমি গতি শক্তি আৰু স্থিতি শক্তিৰ এতিয়া আমি প্ৰকাশ ৰাশিলৈ গৈ আছোঁ। প্ৰকাশ ৰাশিৰ পৰা আমি গম পাওঁ কোনো এটা বস্তুক আমি মাপ উলিয়াবৰ কাৰণে আমি কি প্ৰথা অৱলম্বন কৰোঁ। এতিয়া স্থিতি শক্তিৰ গাণিতিক প্ৰকাশ ৰাশি বুলি ক'লে, যিহেতু এটা বস্তু ওপৰত ৰাখি ধৰি ৰাখিলে সি স্থিতি শক্তি লাভ কৰে, গতিকে তাৰ এটা ওপৰত থাকিলে গতিকে সি এটা উচ্চতাত আছে বুলি আমি নিৰ্ধাৰণ কৰিব পাৰোঁ আৰু তাৰ এটা নিৰ্দিষ্ট ভৰ থাকিব। যিহেতু আমি জানো যে কাৰ্য কৰাৰ ক্ষমতাকে শক্তি বোলে, গতিকে আমি শক্তিকো কাৰ্যৰ দৰে উলিয়াই ল'ব লাগিব। কাৰ্যক আমি যেনেকৈ এফ ইনটু এছ বা বল পূৰণ হৰণ কৰি পেলাই উলিয়াইছিলোঁ, তেনেকৈ ধৰণে আমি শক্তিকো বল পূৰণ হৰণ কৰি পেলাই উলিয়াব লাগিব। এই ক্ষেত্ৰত যিহেতু বস্তুটো ওপৰত আছে, বল মানে তাৰ ওজন হ'ব, মানে পৃথিৱীয়ে তালৈ কিমান তাক কিমান জোৰেৰে তললৈ টানি আছে সেইটোৱে হ'ব তাৰ বল। গতিকে সেই বলটো হ'ব এম জি, যিহেতু তাৰ ভৰ এম। তাৰ পাছত তাৰ হৰণ হ'ব এইচ, কিয়নো ওপৰৰ পৰা সি তললৈ এইচ দূৰত্বলৈকে আহিব পৰিব বা সিমান ওপৰত সি আছে, গতিকে তাৰ স্থিতি শক্তিৰ প্ৰকাশ ৰাখি গাণিতিক প্ৰকাশ ৰাখি হ'ব এম জি এইচ। গতিকে ঠিক তেনেদৰে আমি এতিয়া গতি শক্তিৰ প্ৰকাশ ৰাখি নিৰ্ধাৰণ কৰিবলৈ শিকিম। যিহেতু বস্তু এটা গতি কৰি আছে গতিকে তাৰ নিশ্চয়কৈ এটা প্ৰাৰম্ভিক বেগ আৰু অন্তিম বেগ থাকিব, দুয়োটাক আমি ইউ আৰু ভি বুলি দৰ্শাব পাৰোঁ। আৰু যিহেতু গতি কৰি থকা বস্তুৰ হৰণ ঘটিব বা সি কোনো এটা দূৰত্ব অতিক্ৰম কৰিব সেই দূৰত্বটোক আমি ইয়াত এছ বুলি উল্লেখ কৰিম। যেতিয়া কোনো এটা বস্তুৱে প্ৰাৰম্ভিক বেগ ইউ আৰু অন্তিম বেগ ভিৰে গতি কৰি আছে আৰু তাৰ ক্ষেত্ৰত দূৰত্ব সি জি এছ অতিক্ৰম কৰিছে, তেনে ক্ষেত্ৰত আমি বেগৰ সমীকৰণৰ পৰা আমি এটা সম্বন্ধ পাইছোঁ যিটো ইউ ভি আৰু এছৰ দ্বাৰা বুজাব পাৰি। সেই সম্বন্ধটো হৈছে ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ ইজ ইকুৱেল টু টুৱাইচ এ এছ। ইয়াৰ পৰা আমি এছৰ মানটো পাম ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ বাই টুৱাইচ এ। এই এছৰ মানটো আমি যেতিয়া কাৰ্য ইয়াৰ ক্ষেত্ৰত কাৰ্য বা শক্তি উলিয়াব লগা হয় সেই কাৰ্যক আমি এফ ইনটু এছ ব্যৱহাৰ কৰি পেলাই উলিয়াম। আৰু সেই এফ ইনটু এছৰ অৰ্থটো হৈছে ইয়াত এফৰ মান হ'ব যিহেতু এম ভৰেৰে গৈ আছে, তাৰ যদি তৰণ আমি এ ধৰোঁ তেতিয়াহ'লে এম এ কম আৰু এছৰ জেগাত আমি আগৰ এই ভি স্কুৱেৰ মানে চি স্কুৱেৰ বাই টুৱাইচ এ টো ইয়াত পাতিলে আমি পাম লাষ্টত ডাব্লিউ ইজ ইকুৱেল টু, যিহেতু এ কেঞ্চেল হ'ব গতিকে আমি এটা সৰল অংক পাম হাফ এম ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ পাম। আৰু যেতিয়া যিবিলাক ক্ষেত্ৰত আমি প্ৰাৰম্ভিক বেগ সাধাৰণতে জিৰ' বুলি ধৰিব পাৰোঁ, প্ৰাৰম্ভিক বেগ জিৰ' হ'লে সেই মানটো হ'বগৈ হাফ এম ভি স্কুৱেৰ আৰু এই কাৰ্যকে আমি গতি শক্তি বুলি ক'ব পাৰোঁ। এই ছবিখনত দেখাই দিয়াৰ মতে যেতিয়া বলটো ওপৰত দাঙি ৰখা হৈছিল তেতিয়া তাৰ স্থিতি শক্তি সৰ্বোচ্চ আছিল, যেতিয়া তাক তললৈ পেলাই দিয়া হয় তেতিয়া তাৰ স্থিতি শক্তি ক্ৰমান্বয়ে কমি আহে কাৰণ তাৰ উচ্চতা কমি আহে আৰু সেই সময়ত তাৰ সি গতি লাভ কৰে। ক্ৰমান্বয়ে কৈছোঁ যিহেতু সি গতি যিমানেই তললৈ আহে সিমানেই তাৰ গতি বৃদ্ধি হয়,
ফলস্বরূপে আমি কব পাৰো যে সেই স্থিতি শক্তিখিনিয়ে গতি শক্তিলৈ রূপান্তরিত হল। গতিকে শক্তির সংরক্ষণের সূত্রটো আমি এই উদাহরণটোৰ পৰা বুজাব পাৰো যে শক্তি সদায় সংরক্ষণ হয়, কেতিয়াও শক্তির সৃষ্টি বা বিনাশ নহয়। অর্থাৎ স্থিতি শক্তিয়েই গতি শক্তিলৈ রূপান্তরিত হয় আৰু সেইদৰে কোনো কোনো ক্ষেত্ৰত গতি শক্তিটোৱে স্থিতি শক্তিলৈ রূপান্তরিত হয়। গতিকে আমি কব পাৰো গতি শক্তি আৰু স্থিতি শক্তিৰ যোগফল সদায় এটা ধ্রুবক। যেহেতু ওপৰত থাকতে স্থিতি শক্তিৰ বৃদ্ধি আছিলে, গতিকে গতি শক্তি একেবাৰে নাছিল, কাৰণ ওপৰত বস্তুটো থৈ দিয়া অৱস্থাত তাৰ যিহেতু বেগ নাই, গতিকে গতি শক্তি তাত নিশ্চয়কৈ জিৰ'ই হ'ব। কিন্তু তাক যেতিয়া পেলাই দিয়া হয় আধা ৰাস্তাত, কি হয়, স্থিতি শক্তি আৰু গতি শক্তি সমান সমান হয় আৰু শেষত পৰিবৰ সময়ত স্থিতি শক্তিটো আটাইতকৈ নিম্নতম হয় আৰু গতি শক্তিৰ মান সেই হিচাপত সৰ্বোচ্চ হয়। অর্থাৎ এইটোৰ পৰা আমি কব পাৰো যে গতি শক্তি আৰু স্থিতি শক্তিৰ যোগফল সদায় এটা ধ্ৰুৱক, মানে শক্তি সদায় সংৰক্ষণ হৈ থাকে। শক্তি ৰূপান্তৰ ঘটিব পাৰে, কিন্তু শক্তি কেতিয়াও সৃষ্টি বা বিনাশ হ'ব নোৱাৰে। ইয়াৰ পাছত আমি সকলোতকৈ শেষত আমি আগত শেষৰটি শিতানলৈ আহিবলৈ লৈছোঁ, ক্ষমতা। ক্ষমতা মানে কি? কাৰ্য সম্পাদনৰ হাৰ বা শক্তি ৰূপান্তৰৰ হাৰকে ক্ষমতা বোলে। হাৰ বুলি ক'লে আমি সদায় বুজি পাওঁ যে একক সময়ত আমি যিমানখিনি কাৰ্য কৰোঁ তাক আমি ক্ষমতা বুলি কওঁ। আমি ক্ষমতাক ইংৰাজী আখৰ পিৰে বুজাওঁ, পি অৰ্থাৎ পাৱাৰ। ইয়াক আমি WT WT লিখোঁ, কাৰণ W মানে কাৰ্য আৰু টি মানে সময় বুজোৱা হয়, আৰু ইয়াৰ একক হৈছে ৱাট। গতিকে ৱাটনো কি? ৱাট মানে হৈছে এক ছেকেণ্ড সময়ত যদি আমি একযোল কাৰ্য সম্পন্ন কৰোঁ তেতিয়াহ'লে কোনো এজন মানুহক এক ৱাট ক্ষমতাৰ অধিকাৰী বুলি ক'ব পাৰি। এতিয়া আমি নেক্সট টপিকটোলৈ আহোঁ, এইটো হৈছে শক্তিৰ বাণিজ্যিক একক। শক্তিৰ বাণিজ্যিক একক, এনে শক্তিৰ একক আমি জুল বুলি জানো, আমি শক্তিৰ একক জুল বুলি জানো, আৰু সেই জুল এককটো যিহেতু যথেষ্ট সৰু একক, গতিকে আমি যেতিয়া বাণিজ্যিক ক্ষেত্ৰত বৃহৎ পৰিমাণৰ শক্তিৰ বুজাবৰ বাবে একক প্ৰয়োজন হয়, তেতিয়া আমি সেই এককটোক কিলোৱাট আৱাৰ হিচাপে ব্যৱহাৰ কৰোঁ। কিলোৱাট আৱাৰৰ অৰ্থ, যিহেতু ক্ষমতাক সময়েৰে পূৰণ কৰিলে শক্তি বা কাৰ্য পোৱা যায়, গতিকে আমি ক্ষমতা মানে এক কিলোৱাটক এক ঘণ্টাৰে দুয়োটা এককক আমি বঢ়াই ল'লোঁ, ৱাটক কিলোৱাট আৰু সময়ক ঘণ্টাত প্ৰকাশ কৰিলোঁ, তেতিয়া দুয়োটাক পূৰণ কৰিলে আমি যিটো শক্তিৰ একক পাম সেই এককটো বৃহৎ পৰিমাণৰ একক বুলি আমি ল'ব পাৰোঁ আৰু তাক আমি এক কিলোৱাট আৱাৰ বুলি উল্লেখ কৰোঁ আৰু অসমীয়াত ইয়াক ইউনিট বুলিও ক'ব পাৰি। গতিকে এক কিলোৱাট আৱাৰ সমান ৱান কিলোৱাট ইনটু ৱান আৱাৰ, ইয়াক আমি গাণিতিকভাৱে প্ৰমাণ কৰি উলিয়াব পাৰোঁ যে এক কিলোৱাট আৱাৰ মানে 3.6 ইনটু 10^6 জুল। গতিকে মোৰ তোমালোকৰ এই শিতানটো আজি শেষ কৰি মই 11 অধ্যায়ৰ আলোচনাখিনি ইমানতে অন্ত পেলালোঁ। আশা কৰিলোঁ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'লা। ধন্যবাদ।